নমস্কাৰ দেই। নমস্কাৰ, আপোনাৰ নামটো কওক আমাৰ ৰাইজক। মোৰ নাম শ্ৰী বশিষ্ঠ বসুমতাৰী। বশিষ্ঠ বসুমতাৰী, বহুত ফ্ৰেণ্ড আছে বসুমতাৰী খাকলাৰী। সিদিনাখন চাৰিদিন খাকলাৰী ঘৰতে থাকি আহিছে যোৰহাটত, বৰ পুৰণি মানুহবোৰ। এইটো আপোনাৰ মেচিনটো কি বুলি ক'লে? এইটো ইণ্টিগ্ৰেটেড কম্পিউটাৰাইজ। বাহ বাহ, এইটো আজি মই প্ৰথম শুনিছোঁ। তাৰমানে মই এনেকে যোৱাও নহয় যে আৰু আজিকালি ৰেডিমেড কিনা হয়। এইটো আপোনাৰ মানে কি, আপুনি হেৰি কৰিব পাৰে বিভিন্ন ধৰণৰ নহয়, মানে এইটো মানে কামটো ফাষ্ট হয়, মানে আপোনাৰ হয় এইটো বস্তুটো অটো ট্ৰিমাৰ আছে, হয় হয় অটো ৰিভাৰ্চো আছিলে, কিন্তু এইদিনাখন মানে লাইটিনিঙত মানে এইটো মানে বেয়া হৈ গৈছিলে। তাৰপিছত মানে বনাবলৈ যোনটো মানে সেইটো আমি বুজি পাওঁ নহয়, ডিগনিটি অফ লেবাৰ। এইটো কিমান মূল্য, কেইবা লাখ টকা চাগে? নহয়, এইটো 33,000। একদম প্লেইন চলাই দি চলিছে আৰু। পেণ্টটো ইমান ভাল, চিলাইবিলাক খালি মুকলি হৈ হৈ গৈছে। অতি ফাষ্ট নহয় এইটো? বহুত ফাষ্ট, বহুত ফাষ্ট। 5000 RPM হয় হয় নেকি? অঁ, 5000 RPM। এতিয়া মই 3200 চলে। হয় হয়, কম স্পীডত তাত কোৱাই আছে, মানে পূৰা দিব নালাগে বুলি। হয়, পূৰা স্পীডত চলাব নালাগে বুলি। ইলেন সোনকালে বেয়া হোৱাৰ চান্স থাকে নেকি? হয় হয়। হয় হয় হয়, এইটো কৰি দিছে বহুত ডাঙৰ। আপোনাৰ দৰে গুণী ব্যক্তি এজন পালোঁ, সেইটো ভাল লাগিছে আটাইতকৈ। মোৰ ভাগ্যতহে লিখা থাকে পৃথিৱীৰ উস্তাদ মানুহবোৰ পাবৰ কাৰণে। আমাৰ চেনেলত গোটেই পৃথিৱীৰ উস্তাদ মানুহখিনি আছে, গোটেই পৃথিৱীৰ, তাৰমানে গোটেই পৃথিৱীৰ, আমেৰিকা হওক, ভাৰত হওক, অসম হওক। ভাল লাগে এতিয়া। হয় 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 হয়। এতিয়া এইটো হৈ গ'লনে? এইটো হৈ গ'লনে? এইটো অকণমান খুলিব লাগিব। এই খুলি ল'ম বাৰু। হয় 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 হয়। এতিয়া একদম বঢ়িয়া আৰু, টাইট হৈ গ'ল, মজবুত হৈ গ'ল। হয়, ৰেডিমেড মই পেণ্টৰ সস্তাত কৰে যে ৱাক কৰিবৰ কাৰণে কিনিছিলোঁ। এইবিলাকত তাৰমানে প্ৰব্লেমটো কি, চিলাইটো মুকলি হৈ যায়। হয় হয় হয়। ৰাতিপুৱা কেইটা বজাত খোলে দোকান? হয়, এইবিলাক এইটো কি মেচিন বুলি কয়? এইটো মেচিন নৰ্মেল, এইটো মটৰ আছে নে? এইটো নাম কি, জেক ন? জেক, হয় জেক। এইটো মডেল নাম্বাৰ কিমান? A2S। হয় জেক A2S। হয় হয়, বৰ ভাল লাগিলে দেই, ইমান ভাল লাগিছে। এইটো মই জীৱনত প্ৰথম দেখিছোঁ আচলতে। মুম্বাইতো থাকে ক'ৰবাত, ইণ্ডাষ্ট্ৰীবিলাকত মানে আপোনাৰ এনেকৈ থাকে সব। এইফালৰ পৰা লৈ লওঁ, এইফালৰ পৰা লৈ লওঁ। ইয়াত পেনেলটো আছে। হয় হয়,
আপোনাক নোপোহাতেন হয়তো মই 20 বছৰ পাছত দেখিলোহেঁতেন এইটো দেখিলোহেঁতেন হয়তো কিন্তু আপোনাক পোৱাৰ কাৰণে সোনকালে দেখিবলৈ পাৰিলোঁ গৃহিণীসকলে দেখিলে বৰ ভাল পাওঁ জেক কি বুলি ক'লে A2S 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 হাঁহি দিয়ক আপোনাৰ ফোনটো লৈ লওকচোন আপোনাৰ মেচিনটোৰ সৈতে ফটো এখন ন ধুনীয়া আপুনি তাত বহকচোন বৰ ধুনীয়া লাগিব আচলতে হয় হাঁহি থাক স্মাইল কৰিব লাগিব হাঁহিব লাগিব অলপ হয় অলপ হাঁহিলে ভাল লাগিব বয়সস্থ মানে ইমান হাঁহিলে নাই নাই নহ'ব ন ক'ৰ বয়স আপোনাৰ কিমান বয়স হৈছে 95 হৈছে নি আপোনাৰ নাই হোৱা নাই 59টোতো বয়সেই নহয় আজিকালিতো 110 বছৰত মেডিকেল প্ৰেক্টিছ কৰে জাপানত থেংক ইউ ৱেলকাম